মুখ্যমন্ত্ৰী আকাশদ্বীপ আঁচনিৰ অধীনত প্ৰতিঘৰ লোকক 9 ৱাটৰ 4টাকৈ বিনামূলীয়া LED বাল্ব আৰু মুখ্যমন্ত্ৰীৰ কৃষি সা সঁজুলি যোজনাৰ অধীনত কৃষি সা সঁজুলি ক্ৰয়ৰ বাবে 5,000 টকা হিতাধিকাৰীক প্ৰদান কৰা হ'ব। এই দুয়োখন আঁচনি আজি যোৰহাটৰ তিতাপুৰৰ ৰাজীৱ গান্ধী ক্ৰীড়া প্ৰকল্পত আয়োজন কৰা বিশাল শুভ উদ্বোধনী অনুষ্ঠানত ৰাইজৰ বাবে মুকলি কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। এই সভাতে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে বিষাক্ত চুলাই সেৱন কৰি মৃত্যুক আঁকোৱালি লোৱা প্ৰতিজন লোকৰ পৰিয়ালক 2,00,000 টকাকৈ এককালীন সাহায্য আৰু চিকিৎসাধীন লোকলৈ 50,000 টকাকৈ ৰাজ্য চৰকাৰ প্ৰদান কৰিব বুলি ঘোষণা কৰে। অসুস্থ লোকসকলকো বিনামূলীয়া চিকিৎসা প্ৰদান কৰা হ'ব বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে ঘোষণা কৰে। আজি অনুষ্ঠিত অনুষ্ঠানত বিদ্যুৎ মন্ত্ৰী তপন গগৈ, কামাখ্যা প্ৰসাদ তাছা, বিধায়ক যোগান মোহন, বিমল বৰা উপস্থিত থাকে। যোৰহাট আৰু গোলাঘাটৰ চাহ বাগিচাত যিটো অত্যন্ত দুৰ্ভাগ্যজনক ঘটনা সংঘটিত হ'ল আৰু বহু আমাৰ চাহ শ্ৰমিক ৰাইজে সকালতে আত্মবলিদান দিব লগা হ'ল। গতিকে তেখেতসকলৰ আত্মাৰ চিৰশান্তিৰ বাবে মই ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ আৰু শোকসন্তপ্ত পৰিয়ালবৰ্গলৈ সমবেদনা জ্ঞাপন কৰিছোঁ। আৰু যিহেতুকে প্ৰতিগৰাকী শ্ৰমিক বৰ দুখীয়া, তেখেতসকলৰ পৰিয়াল বাবে আমি মানৱীয়তাৰ খাতিৰত 2,00,000 টকাকৈ আমি আৰ্থিক সাহাৰ্য আগবঢ়াম আৰু যিসকল চিকিৎসাধীন হৈ আছে তেখেতসকলক আমি বিনামূলীয়া চিকিৎসা মানদণ্ড চিকিৎসা প্ৰদান কৰিম। চৰকাৰে ইয়াৰ খৰচ বহন কৰিব আৰু সেই চিকিৎসাধীন হৈ থকা পৰিয়ালসকল আমি এককালীন 50,000 টকাকৈ আৰ্থিক সাহাৰ্য আগবঢ়াম। দুয়োখন জিলাৰ উপায়ুক্তক ইতিমধ্যে মই আৰু এই গোটেই ঘটনাটো কেনেধৰণে সংঘটিত ইয়াক বিতংভাৱে পৰীক্ষা নিৰীক্ষা কৰিবৰ বাবে মই পুলিচ প্ৰশাসনকো নিৰ্দেশ দিছোঁ, DGPক নিৰ্দেশ দিছোঁ, ইয়াক বিতংভাৱে তদন্ত চলাব লাগে আৰু আপাৰ আসাম কমিশ্যনাৰ গোটেই বিষয়টো তদন্ত চলাবৰ কাৰণে নিৰ্দেশ দিছোঁ। আৰু স্বাস্থ্য বিভাগ, আবকাৰী বিভাগ আৰু পুলিচ বিভাগ, সাধাৰণ প্ৰশাসন সকলোৱে মিলি এই বিষয়টোৰ ক্ষেত্ৰত, বিশেষকৈ স্বাস্থ্য বিভাগে এতিয়া আমাৰ যিসকল চিকিৎসাধীন হৈ আছে তেখেতসকলক বেষ্ট পচিবল যাতে ট্ৰিটমেণ্ট দিব পৰা যায় তাৰ বাবে ইতিমধ্যে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই তেওঁৰ অধীনত কাম কৰা যিসকল বিষয়া কৰ্মচাৰী তেখেতসকলক নিৰ্দেশ দিছে আৰু মই মোক জানিবলৈ দিছে যে স্পেচিয়েল টীম ইতিমধ্যে আসাম মেডিকেল কলেজৰ পৰা, তেজপুৰ মেডিকেল কলেজ গুৱাহাটীৰ পৰা আহি পাইছিল। মুঠৰ ওপৰত চিকিৎসাৰ ক্ষেত্ৰতো সকলো ধৰণৰ যৎপূৰ্ণাস্তি পদক্ষেপ হাতত লোৱা হ'ব আৰু আগন্তুক দিনত যাতে কোনো ঠাইতে এনেধৰণৰ ঘটনা পুনৰাবৃত্তি নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি গোটেই বিষয়টো বিতংভাৱে তদন্ত চলোৱা হ'ব আৰু মই এই ক্ষেত্ৰত অসমৰ ৰাইজৰ সকলোৱে সহযোগিতা বিচাৰিছোঁ, সাংবাদিক বন্ধুসকলৰ সহযোগিতা বিচাৰিছোঁ। আৰু আজিৰ দিনটো যিহেতুকে আপোনালোকে জানে, সৌভাগ্য আঁচনিৰ যোগেদি ভাৰতবৰ্ষৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই লক্ষ্য স্থিৰ কৰিছিল যে যিমান সংখ্যক পৰিয়াল চহৰে হওক বা গাঁৱৰে হওক বিজুলী পোৱাৰ পৰা বঞ্চিত হৈ আছিল, তেখেতসকলক বিজুলী যোগান ধৰাৰ নিমিত্তে এটি শক্তিশালী আঁচনি লৈছিল আৰু যাৰ ফলশ্ৰুতিত আজি অসমৰ বুকুতে 16,00,000 পৰিয়ালে বিজুলী আজি পাবলৈ সক্ষম হৈছে। আৰু ইয়াৰ উপৰি আজি যিটো এল ই ডি বাল্বৰ যোগেদি তাৰ বিজুলী বিলখনো, মানে ইলেক্ট্ৰিচিটি বিলো বহুত কমি যায় আৰু পোহৰ ভাল পায়, গতিকে এইটো এটা ইক' ফ্ৰেণ্ডলি হয়। সেইবাবে এই আমি অসমৰ 54,00,000 পৰিয়ালক LED বাল্ব বিনামূলীয়া 4টাকৈ যোগান ধৰা আমি ইতিমধ্যে কাৰ্যসূচী আৰম্ভ কৰিলোঁ। তিতাপুৰৰ পৰা সাজিদ হুছেইনৰ ৰিপৰ্ট, নিউজ 30 অসম।